গাইজ মানে আহি আহি পাই গলোহি দুলুরাজ দাদার ঘরত। তো হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মোৰ আগৰ ভিডিওটো হয়তো আপোনালোকে যদি চাইছে তেনেহলে জানে যে মই জোনাইত আছো বুলি। আৰু জোনাই আমি আছো ইয়াত কাৰেং তিনিআলি বুলি কোৱা জেগাডোখৰত। ইয়াৰ পৰা মনোজ দাৰ ঘৰলৈ বেছি দূৰ নহয়। আৰু আমি এতিয়া বৰ্তমান গৈ আছো মনোজ দাৰ ঘৰত। আৰু মনোজ দাক লগ পোৱা নম্বৰটো নাজানো, কিন্তু তেনেকৈ ফোনো কৰা নাই, ফোন নাম্বাৰটো নাই বাৰু। তো ফোনো কৰা নাই বা কোনো ইনষ্টাগ্ৰামত মেছেজো কৰা নাই যে আমি গৈ আছো বুলি। কিন্তু আমি ওলাইছোঁ এতিয়া যাবলৈ তালৈ, আৰু যাম, লগ কৰিম যদি লগ পাওঁ, যদি ঘৰত আছে তেনেহ'লে লগ পাম। আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব। তো গাইজ মানে মনোজ দাৰ ঘৰত আহিলোঁ, অহাটো কিন্তু মনোজ দা বোলে বগীবিল গ'ল, কপাল বেয়া, লগ নাপালোঁ। ৰাতিপুৱাটো দেখি গৈছিলোঁ কিন্তু আপোনাৰ সোমাবলৈ অকলে আছিলোঁ কাৰণে নোসোমালোঁ। এতিয়া গোটেইকেইজনে মিলি আহিছিলোঁ। তো মনোজ দা বোলে বগীবিল গুচি গ'ল কিবা কাঞ্চনজংঘাৰ নাওখনৰ অপেনিঙৰ কাৰণে। তো সেইটো কাৰণে লগ নাপালোঁ। আৰু বৰ্তমান আছোঁ দেখিছে মনোজ ভাই নাৰ্চাৰী, মতলব আমি আছোঁ মনোজ দাৰ ঘৰত, কিন্তু মনোজ দাক লগ নাপালোঁ। এতিয়া আমি গৈ আছোঁ চিলাপথাৰ দুলৰাজ দাদাৰ ঘৰত। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। তো মনোজ দাকটো দেখাব নোৱাৰিলোঁ, তো দুলৰাজ দাদাক নিশ্চয় দেখাবলৈ চেষ্টা কৰিম। তো গাইজ মানে আহি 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 অৱশেষত পাই গ'লোঁহি দুলৰাজ দাদাৰ ঘৰত। আৰু আমি এতিয়া খন্তেক মুখ হাত ধুই বহিব লৈছোঁ। আৰু দুলৰাজ দা ক'বলৈ যাব চাগে, ওলাই আছে এতিয়া বৰ্তমান, বৌ ওলাই আছে। তো গাইজ মানে আহি আহি পাই গ'লোঁহি দুলৰাজ দাদাৰ ঘৰত। আৰু মোৰ কাষতে আছে আপোনাৰ দুলৰাজ দা, মোৰ অতি মৰম, মানে মই এখেতৰ ভিডিঅ' চাই খুবেই ভাল পাওঁ। আৰু মই বহুত দিনৰ পৰা মনত ভাবি থৈছিলোঁ যে যেনেকৈ নহ'লেও চিলাপথাৰ আহিলে আৰু ফাইনেলি আজি আমাৰ চিলাপথাৰত আহি পাই গ'ল। আৰু পাই গ'ল মানে লগ পালে আৰু বহুখিনি কথা পাতিলোঁ। আৰু নতুন ইউজাৰ মানে নতুন ইউটিউবাৰ, আৰু সেয়েহে মানে ভিডিঅ' বনাওঁ নবনাওঁ বনাওঁ নবনাওঁকৈ আছিলে। মই ক'লোঁ ইমান দূৰৰ পৰা যিহেতু শদিয়াৰ পৰা আহিছা চিলাপথাৰলৈ, আৰু সেয়েহে চিলাপথাৰ যিহেতু আহিছা, আকৌ নেক্সট টাইম কেতিয়া আহিব পাৰিবা তাৰ কোনো ঠিকনা নাই। আৰু সেয়েহে আহিছা যিহেতু ভিডিঅ' শ্বট এটা লৈয়ে লোৱা, মানে আহিছা যেতিয়া লৈ লোৱা, আৰু সেইবাবেহে কেমেৰাটো অন কৰিলে, নহ'লে কেমেৰাটো অনেই নকৰিলে। কেমেৰা নাছিলোঁ মই কাৰণ তেনেকৈ ধৰণৰ হেৰি কৰা মানে ভিডিঅ' কৰিবলৈ মোৰ এক্সপিৰিয়েঞ্চ নাই। তো আজি দুলৰাজৰ পৰা শিকিম বুলি আহিছিলোঁ, বহুতখিনি শিকালে আৰু শিকিবলৈও শিকিব পালোঁ। আৰু এতিয়া আমাৰ দুলৰাজ দা বৌ ধুনুকলিজা বৌ আছে ভিতৰত। তো আমনি নকৰোঁ আৰু, তো নেক্সট আকৌ আহিম। আজি মোৰ যিখিনি মানে নজনা কথা আছিলে জানিব পাৰিলোঁ, আৰু যেতিয়া সম্পূৰ্ণ এক্সপিৰিয়েঞ্চ আহি যাব তেতিয়া দুলৰাজ দাৰ ঘৰলৈ আকৌ নেক্সট আহিম বুলি মই আশা কৰোঁ। আৰু মই সদায় গ'লে কণ্টেক্ট কৰিম আপোনাক, কণ্টেক্ট কৰিব। তো গাইজ মানে আমি চিলাপথাৰৰ পৰা আহি এতিয়া পাই গ'লোঁহি শদিয়া ব্ৰিজ। শদিয়া ব্ৰিজত পাই গ'লে ইয়াৰ পৰা আমি 20-22 কিলোমিটাৰ গ'লে ঘৰ পাই যামগৈ। তো ইয়াত আমি কণ্টেক্ট ৰখি দিছোঁ, প্ৰায় একেৰাহে আহিলোঁ চিলাপথাৰৰ পৰা ইয়ালৈ। দুলৰাজ দাদাৰ ঘৰৰ পৰা ওলোৱাৰ পৰা ধৰি ইয়ালৈকে একেৰাহে আহিলোঁ, সেইকাৰণে কণ্টেক্ট সময় জিৰণি লৈ লৈছোঁ। তো মনোজাক দেখাম বুলি ভাবিছিলোঁ, মনোজাক লগ কৰিম বুলি আহিছিলোঁ, মনোজাকটো লগ নাপালোঁ কাৰণ মনোজা আহি গ'ল বগীবিল। তো সেইটো কাৰণে মনোজাক লগ নাপালোঁ, আৰু দুলৰাজ দাক লগ পালোঁ। দুলৰাজ দাক আপোনালোকক দেখালোঁৱে মই। তো যদিহে ভিডিঅ'টো চাই জীৱনত অকণমান হ'লেও আনন্দ পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা বেল আইকনটো দবাই ল'ব, যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই যায়।